প্রবে সভার মাঝে প্রবে সভার মাঝে বিপ্রদামু হয়ারে বিপ্রদামু আরে ধীরে ধীরে চলি আহে ধীরে ধীরে চলি বিখাদিত মন আরে বিখাদিত মন আরে কৃষ্ণ রভ কত ইটু কৃষ্ণ কত ইটু বৈষ্ণব মহান হয়ারে বৈষ্ণব মহান আরে রাম হরি রাম হরি রাম হরি রাম হরি বুলা হরব জন হয়ারে বুলা হরব জন শ্রী কৃষ্ণ শ্রী কৃষ্ণ শ্রী কৃষ্ণ ওম নমো শ্রী কৃষ্ণ দ্বিভুজনাম দুষ্টনাংশে ভয়ং প্রদম বৈরিখাহং নিত্যম ওম নমো ওম নমো ওম নমো জয় কৃষ্ণ শ্রী কৃষ্ণ ভিক্ষাং দেহি জরে শ্রী কৃষ্ণ ভিক্ষাং দেহি ভিক্ষা করে জয় কৃষ্ণ শ্রী কৃষ্ণ বিপ্র ভিক্ষাং দেহি দামোদরে শ্রী কৃষ্ণ ভিক্ষাং দেহি অন্ন বস্ত্র শ্রী কৃষ্ণ জয় কৃষ্ণ খুঁজি ভিক্ষাং দেহি লাগে বিপ্রবর
বাসুদেৱ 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 শ্ৰী কৃষ্ণ জয় কৃষ্ণ শ্ৰী কৃষ্ণ জয় কৃষ্ণ বাসুদেৱ আরে প্রবে কীরা ওভার মাঝে বিক্রয় ধাঙ্গে আরে পতি পুত্র চিন্তা হেতু পতি পুত্র চিন্তা হেতু পতি পুত্র চিন্তা হেতু আহে ধীরে ধীরে আরে পতি পুত্র চিন্তা হেতু আহে ধীরে ধীরে আরে জানি নর লোকে এরিয়া আরে পাত কসা রুক থাকি পাত কসা রুক থাকি পাত কসা রুক ডাকি পাত কসা রুক ডাকি বুলা রাম রাম আরে পাত কসা রুক ডাকি বুলা রাম রাম আমি আমার জীবনলৈ কোনোদিনে মুখে নাহিবই নেকি সুশীলা মুঠি অন্ন এখনি বস্ত্রকৰণে আমি কৰিবলগীয়া হৈছে হাহাকাৰ কৃষ্ণ শ্ৰী কৃষ্ণ সন্তানৰ ক্ৰোধাটো মুখখন দেখি সন্তানৰ ক্ৰোধাটো মুখখন দেখি চকু পানীয়ে গংগা জল উঠিছে শ্ৰী কৃষ্ণ প্ৰভু কি দুখ কৰিছিলো আমি তোমাৰ আগত
কাৰ বাবে দিছা ইমানে কষ্ট সুশীলা অ স্বামী নকৰিবা ক্ৰন্দন প্ৰিয়ে স্বামী দেখো যদি অশ্ৰুধাৰা তোমাৰ চক্ষু হৃদয় মোৰ হয় বিগলিত স্বামী তুমিতো জানা প্ৰিয়ে স্বামী অধিষ্ঠৰ লেখন কদাপিতো নহয় খন্দ স্বামী পূৰ্বজন্মৰ কৰ্মৰ ফল স্বামী ভোগ কৰিছো আমি এই জনমত এই এই সকলোবোৰ প্ৰভুৰ ইচ্ছা সুশীলা প্ৰতিদিনেই আমি অনাহাৰত থাকিব লাগে শ্ৰী কৃষ্ণ প্ৰতিদিনেই আমি দুখতে পাৰ কৰিব লাগে বাসুদেৱ এয়া কি প্ৰভুৰ ইচ্ছা হে প্ৰভু ইয়াকে লেখিলা মোৰ কপালত ভাগ্যৰ সতে কোনেও যুঁজিব নোৱাৰে সুশীলা স্বামী আমাক এই জীৱন প্ৰভুৱে দিছে সেইবাবে প্ৰভুৱে যি পৰিস্থিতিতে নাৰাখক আমি আনন্দ মনেৰে বাস কৰিব লাগে ক্ৰোধা নিৰ্ভৰণ কৰিবলৈ আমাৰ অন্ন নাই বাসুদেৱ পৰিধান কৰিবলৈ বস্ত্ৰ নাই কৃষ্ণ নিদ্ৰাৰ কোলাত আশ্ৰয় লওঁতে ভৱিষ্যতৰ চিন্তাই বিভ্ৰান্ত কৰে মোক শ্ৰী কৃষ্ণ তাৰ পাছতো আকৌ আপুনি কৈছে আনন্দ কৰা সুশীলা কিন্তু মই কেনেকৈ কৰো সকলোবোৰ যে বিধিৰ লিখন পূৰ্ব জন্মৰ কৰ্মৰ ফল ভোগ কৰিছো এই জনমত আমাৰ কৰ্মফল কিন্তু আমাৰ সন্তানে কিয় ভোগ কৰিছে শ্ৰী কৃষ্ণ কিয় ভোগ কৰিছে আপুনিওতো সদায় ভগৱানৰ নাম স্মৰণ কৰে শ্ৰী কৃষ্ণ আপুনি প্ৰভুক কওঁগে আমাৰ সকলো পাপৰ বোজা মই এই প্ৰতি ল'বলৈ প্ৰস্তুত সুশীলা ই অতি সত্য কথা সুশীলা জগতপতি কৃষ্ণ মোৰ পৰম মিত্ৰ এই শান্তিপনি গুৰুৰ গৃহত একেলগে শিক্ষা লাভ কৰিছিলো আমি কিন্তু শুদ্ধ স্বাৰ্থৰ লালসা মৃত্যুৰ সন্মুখত দান ভিক্ষা কৰাটো ই মোৰ ধৰ্ম বিৰুদ্ধ তাতে মই তেওঁ পৰম ভক্ত দান ভিক্ষা কৰি ভক্তৰ নামত কলংক মই নাখানো সুশীলা প্ৰভুৰ কৃপাত যদি আমাৰ অকণমান উন্নতি হয় তাত ক্ষতি কি সুশীলা জাতিত ব্ৰাহ্মণ মই মোৰ ধৰ্ম
মানৱ সমাজক সুশিক্ষা সৎ পথ দেখুওৱা তেনেস্থলত শুদ্ধ স্বাৰ্থৰ বশীভূত হৈ মৃত্যুৰ ওচৰত দান ভিক্ষা কৰাটো ই মোৰ ধৰ্ম বিৰুদ্ধ সুশীলা, ই মোৰ ধৰ্ম বিৰুদ্ধ। মাত্ৰ মাত্ৰ এটা কথাই জানি থোৱা তুমি, পৃথিৱীৰ প্ৰত্যেক জীৱই পূৰ্ব জন্মৰ কৰ্মৰ ফল ভোগ কৰিবই লাগিব সুশীলা। স্বামী, ভাগ্য আৰু ঈশ্বৰে মিলি আমাৰ মাজতে খেল খেলিছে। সুশীলা, স্বামী, খেল খেলিছে। ভাগ্যৰ পৰীক্ষা কাৰ কি দশা হয় তাৰ কোনো নিশ্চয়তা নাই সুশীলা। মোৰ প্ৰভু কৃষ্ণ এই সুবিমল আকাশৰ দৰে বিশাল বৃক্ষৰ দৰে মহৎ আৰু সৰল। ভাগ্য দেৱী আমাৰ প্ৰতি সুপ্ৰসন্ন নহলে কি কৰিব পাৰো আমি মাটিৰ মানৱে? আমি অতি ভাগ্যৱান সুশীলা, আমি অতি ভাগ্যৱান। চোৱা সুশীলা, এই কোটি বিশ্ব মানৱৰ মাজৰ পৰা প্ৰভুৱে যে কেৱল মোক তোমাক আমাৰ সন্তানকে পৰীক্ষাৰ বাবে কৰিলে বাছনি। সেইবাবে সুশীলা, আমাৰ একান্ত কৰ্তব্য প্ৰভু কৃষ্ণ নাৰায়ণক স্মৰণ কৰা সুশীলা। শ্ৰী কৃষ্ণ, শ্ৰী কৃষ্ণ। জানো জীৱনে সুশীলা, এনেকুৱা জীৱনটো মই কোনোদিন আশা কৰা নাছিলো। সুশীলা, জানো জীৱনে সুশীলা, অকণমান শান্তি, অকণমান সুখৰ কাৰণে সদায় ভগৱানক স্মৰণ কৰো। পুত্ৰ আৰু পতিৰ ক্ৰোধাটো মুখখন দেখি আৰু মই কিমান সহ্য কৰি স্বামী, আজিও জনকে প্ৰাণ কৰি ক্ৰোধা নিম্বাৰণে কৰ। শ্ৰী কৃষ্ণ, শ্ৰী কৃষ্ণ। বাসুদেৱ, বাসুদেৱ। বলক স্বামী, আজিও জনকে প্ৰাণ কৰি ক্ৰোধা নিম্বাৰণ কৰো। সুশীলা, বলক স্বামী, সুশীলা, বলক। সুশীলা, সুশীলা। হে প্ৰভু মোৰ কৃষ্ণ গোসাই, নিতে সহিছো মই পত্নীৰ কান্দোন। হে কৃষ্ণ,
দিনহীন ব্ৰাহ্মণ মই জানো জানো ভালদৰে পূৰ্ব জন্মৰ কৰ্মৰ ফল ভুগিছো এই জনমত। হে কৃষ্ণ গোসাঁই, মোক ধন জন ঐশ্বৰ্য বিভূতি একোৱেই নালাগে কৃষ্ণ, মোক একোৱেই নালাগে। লাগে মাথো তব, লাগে মাথো তব, লাগে মাথো তব যুগল চরণ কৃষ্ণ, লাগে মাথো তব যুগল চরণ। ধীরে ধীরে চলি যাই কৃষ্ণ বিপ্র দাম শ্রী কৃষ্ণ দর বাসুদেব, হরি বাসুদেব, নারায়ণ বাসুদেব। কৃষ্ণ তমেব মাতা পিতা তমেব, তমেব বন্ধু সখা তমেব, তমেব বিদ্যা দ্রবিণাং, তমেব সদং মম গুরুদেব। ওম নমো ব্রহ্ম হিতায়স্য জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো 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 নমো। শ্রী কৃষ্ণ জয় কৃষ্ণ, হরি শ্রী কৃষ্ণ নারায়ণ বাসুদেব, হে হরি নারায়ণ। ধন জন বিপুল সম্পদ অসাৰ সকলো, সাৰ মাথো আমাৰ নাম শান্তি সঞ্জীৱনী। মায়াৰ বান্ধন ছিঙি যিজনে আমাক একান্ত মনে কৰে ধ্যান, সেইজনে ভালদৰে চিনিছে আমাক, আৰু আমিও অশেষ কৃপা দৃষ্টিৰে তেওঁৰ দগ্ধ হিয়া কৰিছো শীতল। হরি মুরা হরি মুরা বিনোদ ইয়াদ কে জানিতে পরয় তু মর ঠাকুরান। সুদূৰত শুনিছো দেৱৰ্ষি নাৰদৰ সুমধুৰ কণ্ঠ। নাহি জন্ম তোমার হাপি জন্ম ধরা সুখী জন্মে জীবন নম দূর করা। নারায়ণ নারায়ণ নারায়ণ। আজি আমার পরম সৌভাগ্য, কারণ যদুপতি শ্রীকৃষ্ণক লভিলু দর্শন। হে বিশ্ব ব্রহ্মাণ্ডর গৰাকী, হে প্ৰভু কমল লোচন, নিকিন নাৰদৰ
শত সহস্র প্ৰণিপাত কৰিব গ্ৰহণ। ওঠা দেৱঋষি, প্ৰভু তোমার আগমনত আমি অতিকে আনন্দ। প্ৰভু তোমার হমে আলোচনা করি পরম তৃপ্তি লভন করো। প্ৰভু সন্দেহ কৰিছা? নাৰায়ণ নাৰায়ণ, তেনে কথা কিয় কৈ হেলিলা মই? আপোনাৰ তুষ্টিৰ কাৰণে নাৰদে কৰিছে মাথো কৰ্তব্য নিজৰ। তেনেস্থলতে এই জগতৰ পালনহাৰী নাৰায়ণক সন্দেহ কৰি কিয় বাৰু ডুবি মৰো মই পাপ সাগৰত? দেৱঋষি, প্ৰভু তোমার অবিহনে অপূর্ণ আমি। নারায়ণ তুমি আমার কিরিটি ক্ষীরণ। প্ৰভু ধারাখারে ঢালি দিয়া হরি নামৰ যি অমৃতৰ ধাৰ, ইচ্ছা মতে পান কৰি মই তৃপ্ত হওঁ, ধন্য হয় জগতবাসী। মোর প্রাণ গোপাল দীনবন্ধু নারায়ণ, মোর প্রাণ গোপাল দীনবন্ধু নারায়ণ। বাৰু দেৱঋষি, প্ৰভু কোৱাচোন সৃষ্টিৰ সংবাদ। নারায়ণ নারায়ণ, শুনক প্ৰভু তেন্তে সৃষ্টিৰ সংবাদ। দৈত্যপতি শালবনিপতিয়ে দেৱী ৰুক্মিণীৰ স্বয়ম্বৰত পোৱা আপোনাৰ হাতত সেই দাৰুণ অপমানৰ প্ৰতিশোধ ল'বৰ হেতু ভয়ংকৰ পৰিকল্পনা কৰিছে যুগুত। দেৱঋষি, প্ৰভু তেন্তে ভীষণ দুৰ্যোগ মিলিব জগত। নারায়ণ ঘনে ঘনে উঠিব তৰংগ বসুধাৰ বক্ষ। নারায়ণ নারায়ণ, বুজিছো এইবাৰ দয়াময়ে নিশ্চয় নতুন লীলাৰ মেলিছে পাতনি। পিছে প্ৰভু বৈকুণ্ঠৰ দ্বাৰসী জয় আৰু বিজয়ে মত্য তিনি জন্ম কৰিছে ধাৰণ, নাই জানো তেওঁলোকৰ মুক্তিৰ সময় সমাগত? দেৱঋষি, প্ৰভু আমাৰ পাৰিষদ জয় আৰু বিজয়ে সেইবাৰ অন্তিম জন্ম কৰিছে ধাৰণ। নারায়ণ দুইকে আমি নিজ হাতেৰে বিনাশ কৰি পুনৰ স্থাপন কৰিম বৈকুণ্ঠ ধাম। নারায়ণ। বাৰু প্ৰভু তেন্তে পুনশ্চবাৰ আপোনাৰ চৰণ ধুলি শিৰে তুলি লৈ এবেদাসে বিদায় মাগিছো। ঈশ্বৰ পৰম ব্ৰহ্ম পৰম ধাম পবিত্ৰ পৰমং ভৱন, পবিত্ৰ পৰমং ভৱন, পবিত্ৰ পৰমং ভৱন। দ্বাৰকার ভবনে দেখিলু নয়নে, দেবজ দুপতি হরি। প্রভু রাতুল চরণতে শুনলু পূর্বাজে, নঝুন করি নঝুন করি। এবে দেখে বিদায় হে মাগিছো। প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রসন্ন জনতা তুমি প্রিয়তম পরম দেবতা জানিয়া দৈলুক